সেইমতে যিবা যাক চিন্তা থাকৈ তাহাঁাৰৰ স্বৰূপীটো অৱশ্যে পাওঁ এইধৰণে আমি যোনে যিটো চিন্তা কৰি থাকিম সেই চিন্তাৰ অনুকূল জন্মটো আমি ধাৰণ কৰিব লাগিব সেইকাৰণে আপোনালোকে কিছুমান চিন্তাৰ পৰা নিজক বচাব লাগিব দেই এতিয়া আমাৰ সমাজত এটা বেয়া চিন্তাই এনেকৈ শিপা মেলিছে যে আমি সাংবিধানিকভাৱে নীতি বান্ধিও আঁতৰাব পৰা নাই সেইটো হ'ল কি আমাৰ বহুত পিতৃ মাতৃৰ মনত এটা ভাৱ আছে কি যে ল'ৰা ছোৱালীক যদি মাছ মাংস দিম নোখোৱাওঁ শক্তি কেনেকৈ হ'ব মগজ কেনেকৈ হ'ব পঢ়া শুনাত কেনেকৈ পাৰিব নাই নাই মাছ মাংস খুৱাবই লাগিব কিন্তু আমাৰ আন্তঃৰাষ্ট্ৰীয় এটা বিজ্ঞান সন্থাই কি বুলি কৈছে হোৱাট প্ৰটিন ইউ উইল গেট ফ্ৰম ফিচ এণ্ড প্লেচ ইউ উইল গেট ম'ৰ প্ৰ'টিন ফ্ৰম হোম মেড ঘি এণ্ড ভেজিটেবলছ আপুনি মাছ মাংস দিম খাই যিটো শক্তি পাব তাতকৈ ঘৰত বনোৱা ঘিউ আৰু শাক পাচলি খালে অধিক প্ৰ'টিন পাব ফিচ এণ্ড ফ্লেছ ব্ৰেড ডিজিজ অনলি মাছ মাংসই আমাৰ শৰীৰলৈ বেমাৰৰ বীজাণু কঢ়িয়াই আনে আপোনালোকক মই সাতদিন সময় দিছোঁ সাতদিন পুৱা দুপৰীয়া গধূলি পুৱা দুপৰীয়া গধূলি মাছ মাংস দিম মাছ মাংস দিম নিজেও খাই থাকক ল'ৰা ছোৱালীকো খুৱাই থাকক সাত দিনৰ পিছত দেহৰ খবৰ ল'ব বদ হজম গেছ বিষ ইত্যাদি ইত্যাদি কিন্তু নিৰামিষ গোটেই বছৰ খাই থাকিলেও আপোনাৰ সেইটো বিকাৰ হ'ব নোৱাৰে প্ৰকৃতিৰ জগতলৈ চালেও তাৰ উত্তৰ পাওঁ বাঘসিংহ মাংস শাৰী হাতী তীৰ্ণভোজী আয়ুস কাৰ বেছি হাতী আৰু ধৈৰ্য্য কাৰ বেছি হাতী যদি সেইটোক হয় আমাৰ ক্ষেত্ৰত নহ'ব নেকি হ'ব সেইকাৰণে আমাৰ গুৰুজনাই আৰু গীতাত কৃষ্ণই অৰ্জুনক কৈ থৈ গৈছে যে মৰিবৰ সময়ত যদি আপুনি মানে মই সেইকাৰণে বিভিন্ন ঠাইত বাখ্যা দিওঁতে কৈছোঁ যে আপোনালোকৰ যদি মাছ মাংস খোৱাৰ অভ্যাস আছে কালিৰ পৰা এৰি দিয়ক বুলি মই নকওঁ কিন্তু আপোনালোকে ভাগৱতৰ দৰ্শন মতে বেদৰ দৰ্শন মতে আপোনালোকে খাওঁতে কিন্তু ভগৱানক এটা কথা জনাবলৈ নাপাহৰিব কাৰণ ভগৱান আপোনাৰ হৃদয়তে আছে দেই সমস্ত ভূতৰে মই আছোঁ হৃদয়ত কিয় আছোঁ যাৰ দৃষ্টি ভাৱনা জৈশ্য চিদ্ধি পৱতী তাৰ দৃষ্টি যোনে যেনেকৈ ভাবে তেওঁৰ মনৰ ভাৱনা তেনেকৈয়ে পূৰণ কৰিবৰ কাৰণে মই হৃদয়তে আছোঁ আপুনি খাওঁতে মাত্ৰ ক'ব প্ৰভু এৰিব পাৰিলে ভাল হয় খাইছে আৰু কিন্তু কথাটো তেওঁক জনাব প্ৰভু এৰিব পাৰিলে ভাল এমাহ দিছোঁ সময় দেই এমাহ সময় অন্তৰৰ পৰা আপুনি শুদ্ধভাৱেৰে ভগৱানক নিবেদন কৰক এমাহৰ পিছত আপোনাক সেই খোৱাৰ লোভটো নাইকিয়া কৰি দিব তাকে নকৰি যদি একেবাৰে যোৱাৰ সময় লাগে আৰু আমাৰ কিছুমান বুঢ়া বুঢ়ী আছে মৰিবৰ সময়ত ল'ৰা ছোৱালীয়ে সোধে দেউতা কি খাব মাক কি খাবলৈ কোনোবাই ক'ব পাৰৰ মাংস কোনোবাই ক'ব হাঁহৰ মাংস কোনোবাই ক'ব খাছী মাংস যাৰ যি ৰুচি জানে যিটো মানে যিজনে যোৱাৰ সময় লাগে সেই হেঁপাহ আহিব নোৱাৰে জানে গতিকে সেইজনে কি কি হ'বগৈ বাঘ সিংহ হৈ জন্ম ল'ব লাগিব মানে অন্য প্ৰাণী মাৰি কাটি যি নিজৰ উদৰ পূৰণ কৰে মৰিয়াব বা সিংহ হ'ব লাগিব বুলি গীতাই সিদ্ধান্ত দিছে গতিকে আমি মানুহৰ জন্ম পাইছোঁহি চৌৰাশী যোনী অতিবাহিত কৰি চৌৰাশী যোনীক অতিবাহিত কৰি মানুহ জন্ম পাইছোঁ বিংশতি লক্ষণম স্থাৱনম আমি প্ৰত্যেকে বিশ লক্ষাৰ বিভিন্ন প্ৰজাতিৰ গছ গছনি হৈ আছোঁ নৱলক্ষম জলধ ন ন লক্ষবাৰ বিভিন্ন প্ৰজাতিৰ মাছ মগৰ হৈ আছোঁ নৱলক্ষম কুৰ্মাঞ্চ ন লক্ষবাৰ আমি বিভিন্ন প্ৰজাতিৰ উভসৰ প্ৰাণী কাছৰ জন্ম পাইছোঁ ত্ৰিংশ লক্ষ পশুৰ নাম ত্ৰিছ লক্ষবাৰ আমি বিভিন্ন প্ৰজাতিৰ জীৱ জন্তুৰ মানে জন্ম ধাৰণ কৰি আহিছোঁ দহ লক্ষ পক্ষী নাম দহ লক্ষ বিভিন্ন প্ৰজাতিৰ চৰাই চিৰিকটি হৈ আহিছোঁ চতুৰ্লক্ষ ছ বান্দৰা চাৰি লক্ষবাৰ আমি বিভিন্ন প্ৰজাতিৰ বান্দৰৰ জন্ম পাইছোঁ দুই লক্ষ অৰ্ধমান বা হিতাহিত জ্ঞান শূন্য দুই লক্ষ বা হিতাহিত জ্ঞান শূন্য অৰ্ধমানৱ চিম্পাঞ্জীৰ দৰে জন্মধাৰণ কৰিছোঁ তথৌ মনুষ্যটো প্ৰাপ্য তকৰ্মমানি স্বাদ তাৰপিছতে আমি পুণ্য সঞ্চয় কৰি সৌভাগ্যক্ৰমে মানুহ নামৰ উপাধিটোলৈ প্ৰমোচন পাইছোঁ মানুহ নামৰ উপাধিটোলৈ প্ৰমোচন পালেই আজিৰ দৰে সংগবদ্ধভাৱে ঈশ্বৰৰ কথা শুনি আমাৰ জীৱই গতি পাব পাৰে মনত ৰাখিবা দেই মানুহৰ বাবে বাদে ঈশ্বৰত ভক্তি কৰি গতি পোৱা জীৱ ভগৱানৰ সৃষ্টি চাৰিমুঠি জীৱৰ ভিতৰত নাই সকলোৱে মানুহৰ জন্ম পাবৰ কাৰণে চেষ্টা কৰি আছে গছ গছনিয়ে ফল দিছে আনক খুৱাইছে নিজে নাখায় পুণ্য অৰ্জন কৰিছে মানুহ লাগে নদ নদীবিলাক অহৰহ বৈ আছে পৰ উপকাৰ কৰিছে মানুহৰ জন্ম লাগে গাইজনীয়ে গাখীৰ দিছে নিজে নাখায় আনক খুৱায় মানে উপকাৰ কৰি মানুহ জন্ম পাবৰ কাৰণে যত্ন কৰিছে প্ৰকৃতি জগতৰ সকলো জীৱই মানুহ জন্ম পাবৰ কাৰণে যত্ন কৰি আছে বুলি বেদে সিদ্ধান্ত দিছে প্ৰকৃতি জগতত দূৰৰ কথা স্বৰ্গৰ দেৱতাসকলেও ব্ৰহ্মাকে প্ৰমুখ্য কৰি তেত্ৰিছ কোটি দেৱতাই এই পৃথিৱীত মানুহৰ জন্ম পাবৰ কাৰণে বাঞ্ছা কৰে বুলি বেদত উল্লেখ আছে অত সি দেৱ ই চি জন্ম ভাৰত ভূতলে এই পৃথিৱীত মানুহৰ জন্ম পালে ঈশ্বৰত ভক্তি কৰি জীৱই মুক্তি লাভ কৰিব পাৰে এই ব্যৱস্থাটো আনৰ নাই সেইকাৰণে দেৱতাসকলেও মানুহৰ জন্ম পাবৰ কাৰণে বাঞ্ছা কৰে আৰু আমি মানুহৰ জন্ম পাই যদি সেই উপলব্ধি নকৰোঁ আমাক আকৌ কলৈ লৈ যাব গছ গছনিবিলাক ওপৰলৈ আহি আছে এইটো খালী জেগা হৈ আছে মনুষ্যৰ জন্ম পাই হৰি নভ জীৱা অৱশ্যে হৈবা ভাই টিনতো ৰখিলা আকৌ আমাক নিপেলাই আগৰ জেগালৈ লৈ গৈছে এই চকৰিটোকে ঘূৰাই আছে দেই চক্ৰৱত পৰিৱৰ্তনতে দুখানী চোখানি চ সুখ দুখৰ চকৰিটো কৰ্মৰ ওপৰত ভিত্তি কৰি ঘূৰাই আছে গতিকে আপুনি জীয়াই থাকোঁতে সুখীও হ'ব পাৰে দুখীও হ'ব পাৰে কিন্তু সুখ আৰু দুখটো বিচাৰিব নালাগে কৰ্মই আনিব আপুনি আনক হিংসা কৰি আনক দুখ দিব আপোনাৰ ঘৰলৈ দুখ নিজে আহিব আপুনি আনক উপকাৰ কৰিব আপোনাৰ ঘৰলৈ সুখ আহিব বাৰু সিমানেই কথা আৰু বেছি জানিব নালাগে দেই ভাগৱতৰ মাত্ৰ দুটা ভগৱানে মাত্ৰ দুটা সৃষ্টি কৰিছে আন্ধাৰ পোহৰ দিন ৰাতি সুখ দুখ ভাল বেয়া ভক্তি মায়া তত্তুপুম দুটাৰ ওপৰত জীৱবিলাকক লৈ খেলা কৰি আছে এতিয়া আমি ভাগৱত শুনি সেই ৰহস্যটো ভেদ কৰিব লাগিব কাৰণ ব্যাসক একদম বিদগ্ধ পণ্ডিত কৰি পঠাইছিলে ভগৱন্তই যোৱা তোমাক মই এই যুগৰ বিদগ্ধ পণ্ডিত কৰিছোঁ তুমি জগতৰ লোকসকলক ভাল পথে পৰিচালিত কৰিবা কিন্তু ব্যাসে আহি কি কৰিলে তেওঁ তেওঁক দিয়া যিখিনি গুণ আছিলে তেওঁ বেদজ্ঞ শাস্ত্ৰজ্ঞ ঠিকালজ্ঞ ধ্যানত ভগৱানক সাক্ষাৎ কৰিব পৰা যোগ্য ব্যক্তি কৰিছিল অথচ তেওঁ প্ৰয়োগ কৰিব নজনাৰ কাৰণে জীৱন্ততে অসুস্থতাত ভোগ কৰি আছে কেনেকৈ আছে দিনে ক পূৰ্বতে পৰা সৰসোত ঋষি বদৰিকাশ্ৰমতো আচন্ত ব্যাস বহি বদৰিকাশ্ৰমত বহি আছে কেনেকৈ আছে উগুল থুগুল মন নাহি সুখ শান্তি নপান্ত উপায় একো মনে গুণি গান্ধী উগুল থুগুল মনজালৈ আছে কিয় উগুল ঠুগুল মনটোৱে তেওঁক প্ৰতিক্ৰিয়া কৰিছে ভাবি তেওঁ উত্তৰ বিচাৰি পোৱা নাই নাই অধুমুখে আছে বসি হুয়া নিশব সেইবেলা তই এতিয়া সি মিলি ল নাৰদ আপুনি ভগৱন্তৰ ভকত হওক আপোনাক বিপদত পৰিবলৈ নিদিয়ে প্ৰতিনিধি পঠাই দিব ভগৱন্তই নাৰদক পঠাই দিছে যোৱা মোৰ ভকত বিপদত পৰিছে আঙুলিয়াই থৈ আহাক ক'ত ভুল কৰিছে হাতে বিনা জন্ত মুখে ৰাম নাম হৃদয়ত কৃষ্ণমূৰ্তি স্ফূৰ্তি অবিশ্ৰাম নাৰায়ণ নাৰ আই গ'ল নাৰদ আহি গ'ল নাৰদক দেখাৰ লগে লগে সচকিত হৈ গ'ল আহা আহা দেৱদেখি পাদ্য অৰ্ঘ আচৰমণি লৈ আসনত বহুৱাই উদ্দেশ্য ব্যাখ্যা সুধিছে পাদ্য অৰ্ঘ দুটা শব্দ প্ৰয়োগ কৰিছে মনত ৰাখিব পাদ্য মানে ভৰি ধোৱা পানী অৰ্ঘ মানে মুখ ধোৱা পানী আমি ভকতক ভৰি ধোৱা পানীয়ে মুখ ধুবলৈ দিব নালাগে বেদৰ মতে মুখ ধোৱা পানীৰ পাত্ৰ এটা বেলেগকৈ ৰাখিব লাগে আমাৰ বহুতে সলনি কৰিছে পৰিৱৰ্তন কৰিছে নজনাবিলাকে আগৰ দৰে চলি আছে আমাৰ এইটো বেদৰ যিহেতু আমি ভাগৱত শুনিছোঁ আমি পৰিৱৰ্তন আনিব লাগিব সমাজলৈ বেয়াবিলাক এৰি ভাল ল'ব লাগিব তাৰপিছত উদ্দেশ্য ব্যাখ্যা কওঁতে ক'লে মই উদ্দেশ্য ব্যাখ্যা কোৱাৰ আগতে তুমি মোক কোৱা তোমাক ভগৱন্তই এই যুগৰ বিদগ্ধ পণ্ডিত বেদজ্ঞ শাস্ত্ৰজ্ঞ টীকালজ্ঞ কৰি জন্ম দিছিল তুমি কিয় এনেকৈ মন মাৰি আছা সেই বিষয়ে মোক কোৱা তেতিয়া ব্যাসে কি বুলি ক'লে হে দেৱৰিষি মই নিজেই নাজানো মোৰ ক'ত ভুল লাগি গ'ল তুমি অৱতাৰী পুৰুষ হিচাপে মোক আঙুলিয়াই দিয়া এই বাক্যটোত আমাক কি শিকাইছে যে বেদব্যাসে আমাক দাস্যত্ব ভাৱ ল'বলৈ শিকাইছে তেওঁ ছবিছ অৱতাৰক অন্যতম অৱতাৰ ব্যাসো কিন্তু প্ৰাধান্য কাক দিছে নাৰদক দিছে আপোনালোকে সমাজত নিজক প্ৰতিষ্ঠা কৰিবলৈ হ'লে আমাৰ প্ৰত্যেকৰ দাস্যত ভাৱ লাগিব দেই অহংকাৰী মানুহক কোনেও ভাল নাপায় আমাৰ দাৰ্শনিক পণ্ডিতে কৈছে টু বিকাম গ্ৰেইট ওৱান উই মাষ্ট বি হাম্বুল আপুনি যদি সমাজত নিজক প্ৰতিষ্ঠা কৰিব বিচাৰে আপুনি নম্ৰ স্বভাৱ হ'ব লাগিব অহংকাৰী হ'লে নহ'ব অহংকাৰী মানুহক কোনো সমাজে ভাল নাপায় সমাজে ভাল নোপোৱা জন ঈশ্বৰেও ভাল নাপায় ঈশ্বৰৰ প্ৰিয় হ'ব নোৱাৰে এই তথ্য আমাক দিছে আৰু তেতিয়া তেওঁ ক'লে যে তুমিহে কৰিলা হ'বে জগতকে নাশ তোমাক ভগৱন্তই বিদগ্ধ পণ্ডিত কৰি পঠিয়াইছে এইখন গাঁৱলৈ কাৰোবাক ভনী মানুহ পঠিয়াইছে কাৰোবাক বিদ্যাৱ্ত কৰি পঠিয়াইছে কাৰোবাক সম্পদশালী কৰি পঠিয়াইছে ভগৱানে কি বিচাৰিছে যে তোমাক যে মই এই বনাই গণাই পখলিয়াল গাঁৱৰ যে তোমাক মই এজন বি বিশেষ মানুহ কৰি পঠিয়াইছোঁ তোমাৰ এই গুণটোৰে দ্বাৰা তুমি সমাজখন ভাল কৰিবা সমাজখনৰ মাজত খামখিয়ালি নাৰাখিবা সমাজখন যাতে শৃংখলাবদ্ধভাৱে একতাৰ দোলেৰে বান্ধ খাই থাকিব পাৰে সেইটোৱেই ধৰ্ম ধৰ্ম অন্য নহয় আমি বাস কৰি থকা গাঁওখনক ইজনে সিজনক ভাল পোৱাটোৱেই ধৰ্ম ৰিলিজন বাইণ্ডছ মেন টু মেন এণ্ড মেন টু গড আমি ইজনে সিজনক ভাল পালেহে ভগৱানক ভাল পাব পাৰিম ইজনে যদি সিজনক ভাল নাপায় ভগৱানক ভাল পোৱাৰ অধিকাৰ নাই সেইকাৰণে ভগৱানে কৈছে মোক ভাল পোৱাৰ আগতে নিজৰ পৰিয়ালটো ভাল পাবলৈ শিকিবা মোক ভাল পোৱাৰ আগতে তোমাৰ ওচৰ চুবুৰীয়াক ভাল পাবলৈ শিকিবা মোক ভাল পোৱাৰ আগতে তোমাৰ ঘৰলৈ অহা আলহী অতিথি ভকত বৈষ্ণৱ বন্ধু বান্ধৱক ভাল পাবলৈ শিকিবা মোক ভাল পোৱাৰ আগতে দেখাজনক ভাল পাবলৈ শিকিবা দেখাজনকে যি ভাল নাপায় নেদেখাজনক ভাল পোৱা তাৰ অধিকাৰ নাই মনত ৰাখিব কথাটো আমি ইজনে যদি সিজনক ভাল নাপাওঁ আমি ভগৱানক ভাল পোৱাৰ অধিকাৰ নাই কাৰণ ভগৱান চবতে আত্মাৰূপে বিৰাজমান কৰি আছে এই উপলব্ধিটো আমি উঠি অহা প্ৰজন্মৰ মনত জগাই তুলিব লাগে তেতিয়া আৰু আপোনাৰ ঘৰখন তৃণমূল ঘৰখন পৰিয়াল কাৰো মাজত আপোনালোকৰ বিশৃংখল হ'ব নোৱাৰে ধৰ্মই কি কৰিব একতাৰ দোলে বান্ধি ৰাখিব আপোনালোকে এনেকুৱা অনুষ্ঠান যদি সঘনে পাই থাকে আপোনালোকৰ মাজত একতাৰ ভাৱটো আপোনাৰ আপুনি আহিব সেইকাৰণে সৰ্বপল্লী ৰাধা কৃষ্ণই ধৰ্মৰ সংজ্ঞা কি বুলি দিছে ইজেট হুইচ বাইন চচাইটি টুগেদাৰ বাট হুইচ ডিভাইড চচাইটি ব্ৰেক ইট আপ ইন টু পাৰ্ট এণ্ড মেক্স পিপুলজ অধৰ্ম আপুনি বাহিৰৰ পৰা দেখিছে ঘৰখন ককা ঘৰে দুৱাৰে গাড়ীয়ে মটৰে মানে ধনে ধনে উপচি আছে ভিতৰলৈ গৈ দেখিলে শাহু বোৱাৰীৰ মাজত মাত বোল নাই ককাই ভাই ইজনৰ প্ৰতি সিজনৰ সদভাৱ নাই স্বামী স্ত্ৰী মনো মানি লওক সেইখন ঘৰ আৰু ব্ৰহ্মাৰ ভুৱন হওক আপোনালোকৰ এইখন গাঁৱত ডাক্তৰ আছে ইঞ্জিনিয়াৰ আছে অফিচাৰ আছে প্ৰবক্তা আছে অধিবক্তা আছে বহুত বহুত উচ্চপদস্থ বিষয়ত চাকৰি কৰা লোক আছে ইজনক দেখিলে যদি সিজনে মুখখন সিপালে ঘূৰাই দিয়ে ইজনৰ প্ৰতি যদি সিজনৰ সদ্ভাৱ নাই এইখন গাঁও ব্ৰহ্মাৰ ভৱন হ'লেও থকাৰ যোগ্যতা নাই বুলি কৈছে ভাগৱতে কৈছে দেই গতিকে আমি তাৰো আমূল পৰিৱৰ্তন আনিব পাৰিম কেনেকৈ এই নদীখন বোৱাব লাগিব অকৃষ্ণ নাম কীৰ্তনৰ নদী নাই জিঠানত অভকত ৰ সংগ যৈত নাই ব্ৰহ্মাৰ ভুৱন ভৈলে অ অপবিত ৰ সিটো আদি যোগ্য নোহে থাকিবে ত ঠাই ধনে ধনে টকা পইচা আছে কিন্তু মিলা প্ৰীতি নাই সেইখন ঘৰ কেতিয়াও বসবাসৰ যোগ্য নহয় সেইখন সমাজ কেতিয়াও বসবাসৰ যোগ্য নহয় গতিকে ভাগৱতৰ নীতি আদৰ্শৰেই আমি যাতে সমাজখন আগুৱাই নিব পাৰোঁ তাৰ প্ৰতি গুৰুত্ব দিব দেই গতিকে গা ধুলে অকল ঢল ঢলকৈ পানী ঢালি গা ধুলেই নহ'ব আমি কেনেকৈ ধুব লাগে গুৰুজনাই কৈছে মানে স্নান সদেশ্বৰ আপুনি পানী ঢালি গাও ধুই থাকক জয় গুৰু শংকৰ সৰ্বগুণাকৰ জাকৰি নাহিকে উপাম তোহাৰী চৰণে ৰেণু শতকোটি বাৰে কৰু প্ৰণাম দৰ্শিত সুন্দৰ গৌৰ কলেবৰ জৈচনৰ সুৰপুৰ কাষ সকলো সভা সদৰ ৰঞ্জন জাকেদি দৰ্শনে পাপ বিনাশ আপুনি গুৰু বন্দনা গাই থাকক এহেজাৰ এফাগি ঘোষাৰ যিমান ঘোষা মুখস্থ আছে যিমান কীৰ্তন মুখস্থ আছে গাই থাকক বাহিৰো চফা হ'ব ভিতৰো চফা হ'ব এয়া শয়ন সদাচাৰ দেই মনত ৰাখিব তেতিয়া আপোনাৰ জীৱনলৈ দুখ কষ্ট আহিব নোৱাৰে আপুনি গা ধুবও জানিব লাগিব এনেই গৰম উঠিল বুলি পানী ঢালি গা ধুই আহিলে নহ'ব আপুনি ভিতৰখনো ধুই আহিব লাগিব আৰু সকলো পৱিত্ৰতাৰ ভিতৰত বেদে কি কৈছে চৰ্বেচাম এব শৌচানাম অৰ্থ শৌচম পৰম সৃমিতম সকলো পবিত্ৰতাৰ ভিতৰত অৰ্থৰ পবিত্ৰতাটো সৰ্বশ্ৰেষ্ঠ আজি আমাৰ বহুত গাঁৱত বহুত সমাজত মানে কমিটি গঠন কৰি সভাপতি সম্পাদকে অনুষ্ঠান পাতে মানুহে দান বৰঙণি দিয়ে অনুষ্ঠান ধুনীয়াকৈ পাতেও পিছে পাছৰ ৰাহি পইচাকেইটা হিচাপ সমাজক সভাপতি সম্পাদকে নিদিয়ে তেতিয়া সেই সভাপতি সম্পাদকে আৰু আৰু দ্বিতীয়বাৰ তেনেকুৱা অনুষ্ঠান তেওঁ আগবঢ়াই নিব নোৱাৰিব মনত ৰাখিব কথাটো যে তেওঁলোকৰ অৰ্থৰ মায়াই পাই গ'ল অৰ্থৰ পবিত্ৰ অপবিত্ৰতাই তেওঁলোকক গ্ৰাস কৰিলে গতিকে অৰ্থৰ অপবিত্ৰতাই যাতে আমাক যাতে ভুল পথে নিব নালাগে আমাৰ যিকোনো অনুষ্ঠান আমি মানে আগবঢ়াই নিয়াৰ দিশত আমাৰ লক্ষ্যটো কেনেকুৱা হ'ব লাগিব যে পঁচিছ বছৰ হ'লে আমি এই প্ৰাথমিকত জাক জমকতাৰে ৰী যায় এই নামঘৰ নিৰ্মাণৰ পঁচিছ বছৰ হ'লে আমি জাক জগত জমকতাৰে ৰী জয়ন্তী পাতিম পঞ্চাছ বছৰত ভৰি দিলে সোণালী জয়ন্তী পাতিম ষাঠি বছৰত ভৰি দিলে হীৰক জয়ন্তী পাতিম পয়সত্তৰ বছৰত ভৰি দিলে মহাৰজত জয়ন্তী পাতিম আৰু এশ বছৰত ভৰি দিলে শতবাৰ্ষিকী পাতিম এই পৰিকল্পনাৰে আপোনালোকে বিষয়ববীয়াসকলে যদি অনুষ্ঠান আগুৱাই নিয়ে আপুনি মৰিও অমৰ হৈ থাকিব মনত ৰাখিব কথাটো মৰিও অমৰ হৈ থাকিব এইখন গাঁৱত জন্মগ্ৰহণ কৰি মৰাৰ পিছতো আপুনি জীয়াই থাকিব এই কথা ভাগৱতৰ একাদশ কন্দত আমাক নিয়ম কৈছে কৃষ্ণ বৈকুণ্ঠপ্ৰায়ণ হোৱাৰ লগে লগে গোটেই দ্বাৰকা নগৰখন সাগৰত ডুব গ'ল কিন্তু ৰুক্মিণী মন্দিৰটো আজি কোপতি সাগৰৰ মাজত জিলিকি আছে আৰু সেই মন্দিৰ চাই অহা ভকতো আমি লগ পাইছোঁ কিন্তু গুৰুজনাৰ দৰ্শন বেদৰ দৰ্শন ভগৱন্তৰ মুখৰ বাণী যে এতিয়া আমি সাগৰৰ মাজৰ ৰুক্মিণী মন্দিৰ বিচাৰিলে ফুৰিলে নহ'ব আমাৰ লক্ষ্য উদ্দেশ্য নহ'ব আপুনি এইখন গাঁৱত বনাই পথলিয়াল গাঁৱত জন্মগ্ৰহণ কৰি গাঁওখনৰ কাৰণে সমাজখনৰ কাৰণে উঠি অহা প্ৰজন্মৰ কাৰণে দল সংগঠনৰ কাৰণে আপুনি কি ভাল কাম এৰি থৈ গ'ল নামঘৰৰ কাৰণে মাটি এবিঘা বা আধা বিঘা দান দিছে নেকি আপুনি গাঁওখনৰ ধনী মানুহ হৈ লাইব্ৰেৰী এটা বনাই গাঁৱৰ দুখীয়া ল'ৰাবিলাক পঢ়াৰ সুবিধা দিছে নেকি বাৰু গাঁওখনৰ কোনোবা এটা চুবুৰীত কিবা এটা অভাৱ হৈছে আপুনি সেইটো নিজাববীয়ে পূৰণ কৰি দিছে নেকি বাৰু যদি দিছে আপুনি মৰিও অমৰ হৈ থাকিব মৰিও অমৰ হৈ থাকিব সেইটোহে আচল ৰুক্মিণী মন্দিৰ মনে ৰাখিব এতিয়া সাগৰৰ মাজৰ ৰুক্মিণী মন্দিৰ বিচাৰিলে ফুৰিলে নহ'ব শংকৰ মাধৱ আজি আমাৰ মাজত কায়িকভাৱে নাই মহাত্মা গান্ধী নাই মানে সুধাকণ্ঠল ভূপেন হাজৰিকা নাই বিষ্ণুপ্ৰসাদ ৰাভা ৰাভা নাই জ্যোতিপ্ৰসাদ আগৰৱালা নাই কিন্তু তেওঁলোকে সমাজৰ কাৰণে দহৰ কাৰণে যি অৱদান দি থৈ গৈছে সেই অৱদানে আজি তেওঁলোকক জীয়াই ৰাখিছে গতিকে এই কথা ভাগৱতে কৈ আছে মনত ৰাখিব কথাটো গতিকে আমি ভাগৱতৰ নিয়মৰ মাজেদি যাতে জীয়াই থাকোঁতে শান্তি মৰিলে সদগতি ভাগৱতৰ নিয়ম মানি থাকিলে জীয়াই থাকোঁতে শান্তি পাব আৰু শান্তি পোৱা জীৱই মুক্তি পাব যি মানুহে জীয়াই থাকোঁতে অশান্তি পাব সি অধুগতি যাব জীয়াই থাকোঁতে অশান্তি কিহে দিয়ে যি মানুহে মানে মান সন্মান ধন টকা পইচাত গুৰুত্ব দিয়ে নেৰিবেকত ধনে ধনে মানে আখ কতি নাপাইবে উদ্ধাৰ সখী যায়বে অধুগতি যি মানুহে কেৱল ধন টকা পইচা মান সন্মানৰ ওপৰত প্ৰাধান্য দি গতি কৰে সেইটো জীৱ কেতিয়াও উদ্ধাৰ হ'ব নোৱাৰে সি তললৈ যাব মনত ৰাখিব কথাটো মনত ৰাখিব এই কথা নিয়ম আমাক ভাগৱতে কৈ আছে এইকাৰণে ভাগৱত শুনিবলৈকে আহিব লাগে তাৰপিছত ছয় নম্বৰ পাঁচ নম্বৰ সদাচাৰটো হৈছে কি যে সাত নম্বৰটো হৈছে অন্ন সদাচাৰ আমাৰ অন্ন পৰা আমাৰ শৰীৰত ব্ৰহ্ম সৃষ্টি হয় যিটোৱে আমাক জীৱন্ত কৰি ৰাখে যাৰ পৰা আমাৰ সতি সন্তান হয় গতিকে অন্ন সদাচাৰ ক্ষেত্ৰত আমাৰ আটাইতকৈ গুৰুত্বপূৰ্ণ দায়িত্ব কোনে ল'ব লাগিব আইসকলে ল'ব লাগিব মনত ৰাখিব আইসকলক বিয়া পতাৰ দিনাই স্বামীয়ে সমাজক সাক্ষী কৰি ভাগৱতৰ সাক্ষী কৰি সাতটা প্ৰতিজ্ঞাত প্ৰতিজ্ঞা বদ্ধ কৰাইছিল যাতে মোৰ ভৱিষ্যত দাম্পত্য জীৱন যুগ্ম জীৱন সাংসাৰিক জীৱন সামাজিক জীৱন যাতে মই সুস্থভাৱে আগুৱাই যাব পাৰোঁ তাৰ কাৰণে প্ৰথম প্ৰতিজ্ঞাটো কিহৰ ওপৰত লৈছিল অন্ন ওপৰত কি বুলি কৈছিল অন্ন লাভৰ কাৰণে তুমি প্ৰথম খোজ আগবঢ়োৱা এতিয়া আইগৰাকীয়ে কি কৈছিল আজিৰ পৰা ধন ধান অন্ন ব্যঞ্জন আদি মোৰ অধীন হ'ব সেই অৰ্থে মই প্ৰথম খোজ আগবঢ়াইছোঁ বুলি সোঁ ভৰিটো উত্তৰ দিশলৈ আগবঢ়াইছিল ইয়াৰ এইটোৱে কি বুজাইছে যে আমাৰ বিবাহিত আইগৰাকীয়ে স্বাভাৱিকতে স্বামীকে প্ৰমুখ্য কৰি ঘৰৰ পৰিয়াল আলহী অতিথিক অন্ন আদি খাদ্য বস্তু প্ৰস্তুত কৰি খুৱায় আইগৰাকীয়ে খোৱা অন্নৰ পৰা আমাৰ প্ৰত্যেকৰ শৰীৰত সাধাটো সৃষ্টি হয় অন্ন খালে ৰস ৰসৰ পৰা তেজ তেজৰ পৰা মাংস মাংসৰ পৰা মেদ মেদৰ পৰা হাড় হাড়ৰ পৰা মৰ্যা মৰ্যাৰ পৰা শুক্ৰ শুক্ৰৰ পৰা সতি সন্তান গতিকে সাধাটোৰ সৃষ্টি হয় গতিকে অন্ন শুদ্ধ হ'লে ব্ৰহ্ম শুদ্ধ হ'ব ব্ৰহ্ম শুদ্ধ হ'লে আমাৰ সতি সন্তান শুদ্ধ হ'ব এতিয়া আমাৰ কেনেকৈ অন্ন ৰান্ধিলে শুদ্ধ হ'ব আমাৰ গীতা ভাগৱত কৈছে সৱে কৃষ্ণতপৰ জানিবা নিশ্চয় অৰ্পণা নভুলে কিছু ফল নধৰে আইগৰাকীয়ে ৰান্ধিবলৈ নিয়া চাউলমুঠি কৃষ্ণত এমুঠি অৰ্পণ কৰি নোলোৱাকৈ ৰান্ধিব নালাগে জলপুষ্প ফলমূলক খাদ্যৰ দ্ৰব্য যত অন্ন আদি কৰি সবেই অৰ্পিব কৃষ্ণত আপুনি যিটো বস্তু খাবলৈ দিয়ে তাক ঈশ্বৰত অৰ্পণ কৰি নোলোৱাকৈ দিব নালাগে দেৱে গৃহস্থৰ হিংসা দুখে নুচুৱাই কৃষ্ণ অৰ্থে কৰি কোনো মুকুটিক পায় এই নিয়ম মানি দিছে দেই যি আইগৰাকীয়ে যদি ঈশ্বৰত অৰ্পণ কৰি অন্ন তৈয়াৰ কৰি খাবলৈ দিব পাৰে তেতিয়া সেইখন ঘৰত পাঁচটা অবাঞ্চিত পাপে প্ৰতিক্ৰিয়া কৰিব নোৱাৰে আমাৰ প্ৰত্যেক সংঘ অনাসংঘ বামুণীয়া কীৰ্তনীয়া সত্ৰ সমাজ বুলি নহয় আমাৰ গৃহস্থী মাত্ৰেই পাঁচটা পাপ আমাৰ ঘৰত প্ৰত্যেকৰ ঘৰত অবাঞ্চিতে সাধন হয় কি কি হয় কন্দনী পেষনী চুলি কলসী মাৰ্জনী গৃহস্থৰ পঞ্চ হিংসা সিজে ৰাতি তিনি আমাৰ ৰাতিপুৱা শুই থাৰ পৰা গধূলি খোৱালৈকে কৰ্মবিলাক কৰোঁতে এই পাঁচটা পাপে আমাক লগ পায় কন্দনী মানে ঢেঁকী বা মিক্সাৰ জা জলপান প্ৰস্তুত কৰিলে ব্ৰহ্মহত্যা হয় তাত এটা পাপ লাগে পেখনি মানে পতাত মছলা পিছা সৰিয়হ পিছা আদা পিছা জলকীয়া পিছা নহৰু পিচি অন্ন তৈয়াৰ কৰোঁতে তাত ব্ৰহ্মহত্যা হয় তাতো পাব লাগে চুলি মানে জুহালত বা গেছত বা ৰন্ধনশালাত অন্ন প্ৰস্তুত কৰিলে তাতো ব্ৰহ্মহত্যা হয় তাতো পাব লাগে কলহী কলহ বা কোনো পাত্ৰত পানী আনিলে চকুৰে মণিব নোৱাৰা জীৱাণু আহে গৰম কৰি মাৰি পেলোৱা হয় তাতো ব্ৰহ্মহত্যা হয় তাতো পাব লাগে মাৰজনী ঠাইঘৰ সাৰোঁতে মচোঁতে সূতা বাঢ়নি জাৰুত চকুৰে মনিব নোৱাৰা জীৱাণু মৃত্যুৰ মুখত পৰে তাতো ব্ৰহ্মহত্যা পায় তাকো পালে তাৰো দুখে গৃহবাসী স্বৰ্গকো নাযায় মনত ৰাখিব বেদে কৈছে দেই ভগৱানে কৈছে কি বুলি কৈছে যে এই পাঁচটা যি পাপ আমাৰ গৃহস্থীৰ ঘৰত ৰাতিপুৱা শুই উঠাৰ পৰা গধূলি পোৱালৈকে ঘটি থাকে এইকেইটা পাপৰ কাৰণে সেইখন ঘৰত বাস কৰি থকা জীৱকেইটা বৈকুণ্ঠ দূৰৰ কথা স্বৰ্গলৈকো যাব নোৱাৰে কৃষ্ণ অৰ্থে কৰি কোনো মুকুটি কঁপায় আইগৰাকীয়ে যদি কৃষ্ণ সংস্কৃতি অৱলম্বন কৰি যদি অন্ন তৈয়াৰ কৰিব পাৰে আৰু খাবলৈ দিব পাৰে তেতিয়া এই পাঁচটা পাপে স্পৰ্শ কৰিব নোৱাৰে গতিকে ৰন্ধন কৰোঁতে ঈশ্বৰ তৰ্পণ কৰিব লাগিব আৰু খাবলৈ দিওঁতেও কৃষ্ণ মন্ত্ৰ উচ্চাৰণ কৰি দিব লাগিব আইসকলৰ কাৰোবাৰ যদি এইটো অভ্যাস নাই আজিৰ পৰা আপোনালোকে আৰম্ভ কৰি দিব খাবলৈ দিওঁতে কৃষ্ণ খাওক বুলি ক'ব যিকোনো বস্তু কৃষ্ণ মন্ত্ৰ উচ্চাৰণ নকৰাকৈ খাবলৈ নিদিব কাৰণ আপুনি তৈয়াৰ কৰা বস্তুটো প্ৰদূষণযুক্ত হৈ আছে তাক প্ৰদূষণ মুক্ত কৰিব লাগিব কেনেকৈ কৃষ্ণৰ নামৰ দ্বাৰা হৰি নাম হুটাখন পাপ সুশান বন খনে কটে দহি কৰে চন ভগৱন্তৰ নাম জুইৰ লগত তুলনা কৰিছে যে শুকান বনত জুই লাগিলে যেনেকৈ তৎক্ষণাত পুৰি নাশ হৈ যায় আইগৰাকীৰ মুখৰ কৃষ্ণ শব্দটোৱে সেই সময়লৈকে হোৱা পঞ্চসুনা পাপ নাইকিয়া কৰি দিয়ে সেইকাৰণে আইসকলৰ ওপৰতে আমাৰ এখন ঘৰৰ উন্নতি নিৰ্ভৰ কৰিছে ঋগ বেদত কৈছে ন গৃহম গৃহম ইটি আহো গৃহিণী গৃহম উচ্চতে তয়াহি স্বহীতা স্বৰ্বান পুৰুষায়াম চমু স্নুতে যিখন ঘৰৰ আইসকলে পুৱা গধূলি নিৰ্দিষ্ট সময়ত ঘৰ দুৱাৰ শাৰী মুচি গুৰুগীত পৰিষ্কাৰ কৰি ধূপ ধূনা জ্বলাই উপাসনা কৰিব তেওঁ নিজেতো উদ্ধাৰ হ'বই সেইখন ঘৰৰ স সকলোৰে চতুৰ্বৰ্গ সাধন কৰিব আৰু যিসকলৰ আইসকলে পুৱা গধূলি ধূপ ধূনা জ্বলোৱা সময়ত গ্ৰাম্য কথা পাতি দিব পৰ চৰ্চা কৰিব টিভি চাই থাকিব মোবাইল টিভি থাকিব সেইখন ঘৰৰ পৰিৱেশ কি হ'ব মহাভাৰতৰ বন পৰ্বত কৈছে জৈশ্য ভাৰজা গৃহে নাস্তিয়ে চাহিচা পুণ্য চাৰিটা অৰণ্যং ট্ৰেইন গন্তব্যং যথা অৰণ্যং তথা গৃহং সেইখন ঘৰ গুচি বাঁহতল হ'ব মনত ৰাখিব আইসকলে ইচ্ছা কৰিলে ঘৰ গুচি বৈকুণ্ঠ কৰিব পাৰে আৰু ঘৰ গুচি মানে বাঁহতল কৰিব পাৰে আমাৰ গুৰুজনৰ দিনত আমাৰ অসমৰ এগৰাকী মহিয়সী নাৰীয়ে এই তথ্য দাঙি ধৰিছিল কি বুলি কৈছিল গুৰুজনৰ ওচৰত গৈ গুৰুদেৱ মোৰ সতীত্ব গুণৰ অন্যতম বৈশিষ্ট্য হ'ল অপ্ৰাতসে উঠিয়া কৰ গৃহক অবাহিৰে ভিতৰে কৰ গুময় গুৰুদেৱ মোৰ সতীত্ব গুণৰ অন্যতম বৈক্ষিত মই ৰাতিপুৱা সোনকালে উঠি ঘৰ দুৱাৰ শাৰী মচি পৰিষ্কাৰ কৰি গুৰুগুৰি মচি কাচি ধূপ ধূনা জ্বলাই ঈশ্বৰ উপাসনা কৰি ঘৰখন প্ৰদূষণমুক্ত কৰি আহোঁ আৰু পুৱাৰ সৌৰ শক্তি ৰাখি মই সৃজনী শক্তি অটুট কৰি ৰাখোঁ অৰ্থাৎ যিসকল দম্পতীয়ে পুৱাৰ সৌৰশক্তি আহৰণ কৰিব তেওঁলোকে সতি সন্তান জন্ম দিবৰ কাৰণে সৃজাইন কৰাৰ প্ৰয়োজন নাই নৰ্মেল দিব পাৰিব যাৰ কাৰণে বিশ্ববিখ্যাত বৈজ্ঞানিক আইনষ্টাইনে কৈছে ছাইন্স উইদাউট ৰিলিজন ইজ ব্লাইণ্ড ৰিলিজন উইডাউট ছাইন্স ইজ লেণ্ড যিটো বিজ্ঞানত ধৰ্ম নাই এইটো অন্ধ যিটো ধৰ্মত বিজ্ঞান নাই খুৰা শংকৰদেৱে বিজ্ঞানসন্মত ধৰ্ম দি থৈ গৈছিল ৰাধিকাৰ মুখত সেই তথ্য পাই গুৰুজনে কৈছে বৰ সুন্দৰ হৈছে যোৱা পানী আনা তিনিটা কাঠিৰ এপলপ পানী এপলপ মাতি আনি টেম্বনী যানত পেলাই দিয়াৰ লগে লগে বুৱতী নদী বন্ধ হৈ গ'ল আৰু সেই জানটো আজিও শান্তি জান হিচাপে পৰিচিত হৈ ৰ'ল বানপানীৰ কবলৰ পৰা সমাজ উদ্ধাৰ হ'ল এগৰাকী সতী সতী নাৰীৰ সতীত্ব গুণে যদি গুৱতী নদী বন্ধ কৰিব পাৰে আমাৰ ঘৰখন আমাৰ পৰিয়াল আমাৰ সমাজ আমাৰ পৰিৱেশটো নোৱাৰিব কিয় এই কথা আমাক জানিব লাগিব সেইকাৰণে কৃষ্ণই অৰ্জুনক আইসকলৰ গাত সাতটা ভাল গুণ থাকিব লাগে বুলি কৈছে দেই মনত ৰাখিব আজি ইয়াত উপস্থিত থকা সকলৰ যদি সাঁতোটা আছে ভাগ্যৱতী নাৰী তেওঁ নিজেতো উদ্ধাৰ হ'বই পৰিয়ালকো উদ্ধাৰ কৰিব কি কি সাতটা গুণ থাকিব লাগে কীৰ্তি চিৰি বাকচ নাৰীনাং ভীতি মেধা ক্ষমা স্মৃমতি এই সাতটা গুণ মনত ৰাখিব আইসকলে এই সাতটা গুণ যাৰ গাত থাকিব তেওঁ পৰিয়াল পৰিচালনা কৰা সমাজ পৰিচালনা কৰা ঘৰ পৰিচালনা কৰাত কোনো বিজুতি আহিব নোৱাৰে শৃংখলাবদ্ধভাৱে কৰি থাকিব সেইখন ঘৰ আনন্দৰ ঘৰ বৈকুণ্ঠৰ সুখৰ অধিকাৰী আলয় হৈ যাব এতিয়া প্ৰথম গুণটোক কি বুলি কৈছে কীৰ্তি আইসকলৰ কীৰ্তি গুণ প্ৰথম অগ্ৰাধিকাৰ দিছে কীৰ্তি মানে যে আইসকলৰ কামবিলাক আনে দেখি প্ৰশংসা কৰাৰ দৰে সুন্দৰভাৱে কৰিব লাগিব কেনেকৈ নিট এণ্ড ক্লিন ডিচিপ্লিন ৰাতিপুৱা শুই উঠাৰ পৰা গধূলি খোৱালৈকে কোনটোৰ পিছত কোনটো কাম কৰি গ'লে ঘৰখনৰ কামবোৰ শৃংখলাবদ্ধ হ'ব সেই গুণটো আইসকলে জানিব লাগিব আৰু কামবিলাক পৰিপাটিকে কৰিব লাগিব আনে দেখি ভাল পোৱা হ'ব লাগিব আমাৰ কিছুমান আই আছে ঘৰটোকে খাই বজানে